নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক ভাৰতবৰ্ষয়ে বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক প্ৰক্ৰিয়া বা নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ গৈ আছে 19 তাৰিখৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু বিশ্বৰ আন এক প্ৰান্তত তৃতীয় বিশ্বযুদ্ধৰ যেন উকমুকনি আৰম্ভ হৈছে হয় মই ইজৰাইল আৰু ইৰাণৰ যি সংঘাত পৰিলক্ষিত হৈছে সেই সংঘাতৰ কথা ক'বলৈ গৈ আছো এপ্ৰিলৰ 1 তাৰিখে ইজৰাইলে আক্ৰমণ কৰিছিল ডামাস্কাছৰ ইৰাণৰ দূতাবাসত আকাশমাৰ্গেৰে আক্ৰমণ কৰিছিল আৰু এই আক্ৰমণত ইজৰাইল ইৰাণৰ যি ৰিভলিউচনাৰী গাৰ্ড তথা আন আন বিষয়া দূতাবাসত কৰ্মৰত বিষয়া সেইসকল বিষয়াৰ নিহত হৈছিল তেওঁলোক এই আক্ৰমণত মৃত্যু হৈছিল আৰু তাৰ পাছত ইৰাণে প্ৰত্যাক্ৰমণ কৰিবলৈ গৈ এপ্ৰিলৰ 12 তাৰিখে প্ৰায় 300 মিছাইল নিক্ষেপ কৰিলে ইজৰাইলক লক্ষ্য কৰি ইজৰাইলক টাৰ্গেট হিচাপে লৈ 300 মিছাইল নিক্ষেপ কৰিলে এই মিছাইলসমূহৰ ভিতৰত ইৰাণৰ এটা অত্যাধুনিক আৰু শক্তিশালী মিছাইলো আছিলে আৰু যিহেতু সকলো আপোনালোক সকলোৱে জানে ইজৰাইলত ইজৰাইলৰ হাতত আইৰণ ড'ম আছে আৰু ইজৰাইলৰ যি এয়াৰ ডিফেন্স ছিষ্টেম বিশ্বৰ সবাতোকৈ সেই এয়াৰ ডিফেন্স ছিষ্টেম শক্তিশালী আকাশমাৰ্গতে ইজৰাইলে যিসমূহ মিছাইল সেই মিছাইলসমূহ ধ্বংস কৰিব পৰাৰ ক্ষমতা আছে আৰু সেইকাৰণে ইৰাণে যি নিক্ষেপ কৰিছিল 300 মিছাইল ইজৰাইললৈ সেই মিছাইলসমূহে খুব বেছি ক্ষয় ক্ষতি ইজৰাইলক কৰিব নোৱাৰিলে কিছু সামান্য ক্ষয় ক্ষতি কৰিলে কিন্তু বৰ বিশেষ বা বৃহৎ ক্ষয় ক্ষতি এই মিছাইলসমূহে কৰিব নোৱাৰিলে একটো প্ৰথমতে যি দূৰত্ব সেই দূৰত্বৰ কাৰণেও সেই মিছাইলসমূহে ইজৰাইলৰ খুব বেছি ক্ষয় ক্ষতি কৰিব নোৱাৰিলে এতিয়া প্ৰশ্ন হয় ইজৰাইলে কি ধৰণে প্ৰত্যাক্ৰমণ কৰিবনে নাই কাৰণ আজিৰ তাৰিখত ইৰাণৰ হাততো পাৰমাণৱিক অস্ত্ৰ আছে আৰু ইজৰাইলৰ হাততো পাৰমাণৱিক অস্ত্ৰ আছে ইৰাণে মানি নলয় পাৰমাণৱিক অস্ত্ৰ আছে বুলি অনুৰূপ ধৰণে ইজৰাইলৰ হাতত গোপনভাৱে পাৰমাণৱিক অস্ত্ৰ মজুত আছে আৰু যিকোনো মুহূৰ্তত সেই অস্ত্ৰসমূহ নিজৰ যি ছভাৰেণ্টি নিজৰ সাৰ্বভৌমত্ব ৰক্ষা কৰিবলৈ ইজৰাইলে কিন্তু ব্যৱহাৰ নকৰিবলৈ পিছহুহুকি নাযাব আৰু এতিয়া দেখা পোৱা গৈছে একাধিকবাৰ ইজৰাইলৰ যিখন ৱাৰ কেবিনেট প্ৰধানমন্ত্ৰীৰ নেতৃত্বত বেঞ্জামিন নেতানিয়াহুৰ নেতৃত্বত সেই ৱাৰ কেবিনেট বহিছে আৰু তেওঁলোকে সিদ্ধান্ত শীঘ্ৰে গ্ৰহণ কৰিব কেনেদৰে এই মিছাইল আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া যায় কেনেদৰে দিব পাৰে ইয়াৰ যদি বিশ্লেষণ আগবঢ়োৱা যায় ইজৰাইলে প্ৰথমতেই ইৰাণৰ যিবোৰ নিউক্লিয়াৰ ফেচিলিটিজ আছে পাৰমাণৱিক কেন্দ্ৰসমূহ আছে যিবোৰ কেন্দ্ৰত মজুত আছে সেই অস্ত্ৰসমূহ পাৰমাণৱিক বোম তথা ৱাৰহেডসমূহ সেইবোৰ ধ্বংস কৰিব পাৰে আগতেও আকাশমাৰ্গৰ আক্ৰমণৰ যোগেদি 1981 চনত ইৰাকৰ নিউক্লিয়াৰ ৰিয়েক্টৰ এটা ইজৰাইলে কিন্তু ধ্বংস কৰি থৈছে 2007ত ছিৰিয়াৰ নিউক্লিয়াৰ ফেচিলিটি এটা ইজৰাইলে ধ্বংস কৰি থৈছে ইৰাণৰ যিটো বনাব এটমিক ৰিচাৰ্চ চেণ্টাৰ সেই চেণ্টাৰটো আজাৰবাইজানৰ পৰা প্ৰায় 500 কিলোমিটাৰ আৰু আজাৰবাইজান ইজৰাইলৰ বন্ধু ৰাষ্ট্ৰ গতিকে সেই বনাব নিউক্লিয়াৰ যিটো ফেচিলিটি গৱেষণা কেন্দ্ৰ সেই গৱেষণা কেন্দ্ৰটো ইজৰাইলে আকাশমাৰ্গেৰে আক্ৰমণ কৰাৰ সম্ভাৱনা আছে এই ধৰণেও ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিব পাৰে যিধৰণে গাজাত আকাশ আক্ৰমণেৰে ইজৰাইলে আক্ৰমণ চলাইছিল গাজাত আক্ৰমণ চলোৱাটো ইজৰাইলৰ কাৰণে সহজ আছিল কাৰণ ইজৰাইলৰ সীমান্ততে গাজা কিন্তু ইৰাণক আকাশমাৰ্গেৰে মিছাইল নিক্ষেপ কৰি আক্ৰমণ চলোৱাটো ইজৰাইলৰ কাৰণে ইমান সহজ নহ'ব আৰু ইৰাণৰ চুবুৰীয়া দেশসমূহৰ এখনো ইজৰাইলৰ বন্ধু ৰাষ্ট্ৰ নহয় গতিকে সেই দেশসমূহো ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু ইৰাণৰ যিটো যি এয়াৰ ডিফেন্স ছিষ্টেম সেই ছিষ্টেমটো কিন্তু ইজৰাইলতকৈ শক্তিশালী নহয় আৰু সেইকাৰণে অনুমান কৰিব পৰা যায় ইজৰাইলে যদি আকাশমাৰ্গেৰে মিছাইল নিক্ষেপ কৰে এই গৱেষণা পাৰমাণৱিক কেন্দ্ৰসমূহত তেতিয়া কিন্তু এই পাৰমাণৱিক কেন্দ্ৰসমূহ ধ্বংস হোৱাৰ সম্ভাৱনা আছে দ্বিতীয়টো পন্থা ইজৰাইলে কি ল'ব পাৰে মিলিটাৰী যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে আন্তঃগাঁথনি আছে সেইবোৰক লক্ষ্য কৰি ল'ব পাৰে বিশেষকৈ ৰিভলিউচনাৰী গাৰ্ড দৰ যিবোৰ চাউনি আছে শিবিৰ আছে বা তেওঁলোকৰ যিবোৰ ফেচিলিটি চেণ্টাৰ আছে তেওঁলোকৰ সামৰিক কেন্দ্ৰসমূহ বা অস্ত্ৰ শস্ত্ৰ বা আন আন সামৰিক ব্যৱস্থাসমূহ য'ত থৈ দিয়া আছে বা য'ত মজুত আছে বা প্ৰণালীসমূহ য'ত মজুত আছে সেই প্ৰণালীসমূহ আক্ৰমণৰ লক্ষ্য ইজৰাইলে কৰি ল'ব পাৰে 2022 চনত ইজৰাইলে দাবী কৰিছে 2022 চনত তেওঁলোকে ইৰাণৰ ড্ৰোন মজুত থকা এটা কেন্দ্ৰ ধ্বংস কৰিছিলে ইৰাণ আৰু ইজৰাইলৰ শত্ৰুতা 1979 চনৰ পৰাই তাৰ পূৰ্বে আকৌ ইৰাণ আৰু ইজৰাইল বন্ধু ৰাষ্ট্ৰ আছিল এই সন্দৰ্ভত সংক্ষেপত এক বিশ্লেষণ আগবঢ়াম কিন্তু এইবাৰ ক'ব বিচাৰিছোঁ মূল বিষয়লৈ আহিব বিচাৰিছোঁ কেনেদৰে ইজৰাইলে ইৰাণক আক্ৰমণ কৰিব
ইৰাণৰ যি এয়াৰ ফৰ্স বা ইৰাণৰ নেভি বা ইৰাণৰ যি স্থলসেনাৰ কেন্দ্ৰসমূহ বা স্থলসেনাৰ চাউনীসমূহক ইৰাণ ইজৰাইলে আক্ৰমণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু ইজৰাইলত ইজৰাইলে ইৰাণ আক্ৰমণ কৰিবলৈ হলে মূলতঃ আকাশমাৰ্গেৰে আক্ৰমণ কৰিব লাগিব ইজৰাইলৰ পৰাই বা ইজৰাইলৰ বন্ধু ৰাষ্ট্ৰৰ পৰাই মিছাইল নিক্ষেপ কৰিব লাগিব নহলে যুঁজাৰু বিমানেৰে ইজৰাইলৰ আকাশ ইৰাণৰ আকাশমাৰ্গত প্ৰৱেশ কৰি যুঁজাৰু বিমানেৰে মিছাইল নিক্ষেপ কৰিব লাগিব বা বোম নিক্ষেপ কৰিব লাগিব সেয়াও কিমান সহজ হৈ পৰিব কাৰণ সেয়াও কিমান সহজ বা কিমান কঠিন সেয়া এই মুহূৰ্তত ক'ব পৰা নাযায় কিন্তু মন কৰিব ইৰাণৰ হাতত দ্ৰোণ আছে 185টা ইৰাণৰ হাতত শক্তিশালী দ্ৰোণ আছে এটাতো আপোনালোক সকলোৱে জানেই শ্বাহিদ ড্ৰোণ ইৰাণে ৰাছিয়াক ছাপ্লাই কৰিছিলে ইৰাণৰ হাতত ক্ৰুজ মিছাইলছ আছে ইৰাণৰ হাতত বেলেষ্টিক মিছাইলছ আছে গতিকে যুঁজাৰু বিমান ইজৰাইলে আকাশমাৰ্গত ইৰাণৰ আকাশত প্ৰৱেশ কৰোৱাটো ইমান সহজ নহ'ব কাৰণ তেনেস্থলত ইৰাণে তলৰ পৰা মিছাইল নিক্ষেপ কৰি সেই যুঁজাৰু বিমানসমূহ ধ্বংস কৰি দিয়াৰ পূৰপূৰ্ণ সম্ভাৱনা থাকিব বা অৱকাশ ইৰাণৰ হাতত থাকিব ই এক প্ৰক্ৰিয়া নতুবা চাইবাৰ এটেক ইজৰাইল চাইবাৰ এটেকত সিদ্ধহস্ত যিসমূহ সামৰিক বা অসামৰিক কেন্দ্ৰসমূহ আছে সেই কেন্দ্ৰসমূহৰ যি চাইবাৰ ছিষ্টেম এয়াৰপৰ্টেই হওক বা অন্য বৈদ্যুতিক উদ্যোগিক প্ৰতিষ্ঠানেই হওক পাৰমাণৱিক কেন্দ্ৰই হওক সকলো আজিৰ তাৰিখত সকলো এখন দেশ চলিবলৈ হ'লে এখন দেশৰ প্ৰতিটো কেন্দ্ৰ সেয়া সামৰিক কেন্দ্ৰই হওক বা অসামৰিক কেন্দ্ৰই হওক চলিবলৈ চাইবাৰ বা ইণ্টাৰনেটৰ ব্যৱহাৰ কৰিবই লাগিব গতিকে চাইবাৰ এটকৰ যোগেদি এই প্ৰণালীসমূহ নষ্ট কৰি দিয়াৰ ইজৰাইলে চেষ্টা কৰিব পাৰে আৰু এই প্ৰণালীসমূহ নষ্ট কৰি দিলে ইৰাণৰ যাতায়াত ব্যৱস্থাই হওক বা হেল্থ ছিষ্টেমেই হওক সকলো পেৰেলাইজ হৈ যাব বা এক অচলাৱস্থা ইৰাণৰ আহি যাব এতিয়া ইজৰাইলে সেই ধৰণে চাইবাৰ এটেক কৰিবলৈ কিমান দূৰ সক্ষম হ'ব সেয়া সময়তহে গম পোৱা যাব নতুবা হিজবুল্লাহ লেবাননৰ হিজবুল্লাহ বা ইয়েমেনৰ হাউথিকো ইৰাণে প্ৰত্যক্ষভাৱে ইজৰাইলে প্ৰত্যক্ষভাৱে আক্ৰমণ কৰিব পাৰে কাৰণ হিজবুল্লাকো সমৰ্থন দিয়ে ইৰাণে বিভিন্ন সময়ত অস্ত্ৰ শস্ত্ৰৰে বা অন্য ধৰণে লজিষ্টিক ছাপৰ্ট দিয়ে আৰু ইয়েমেনত ঘাটি পাতি থকা হাউথিকো ইৰাণে বিভিন্ন সময়ত সহায় কৰি যায় গতিকে ইৰাণে যিহেতু ইৰাণৰ যিহেতু হাউথি সন্ত্ৰাসবাদী সংগঠন আৰু হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠন বন্ধু গতিকে এই সন্ত্ৰাসবাদী সংগঠনকেইটাৰ ঘাটি বা চাউনীত প্ৰত্যক্ষভাৱে আক্ৰমণ কৰাৰো পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ বিপৰীতে গাজাত যি ইজৰাইলৰ আক্ৰমণ সেই আক্ৰমণো তীব্ৰতৰ কৰিব পাৰে ইজৰাইলে আক্ৰমণ তীব্ৰতৰ কৰিব পাৰে আক্ৰমণ অক্টোবৰৰ 7 তাৰিখৰ পৰা চলি আছে অক্টোবৰৰ 7 তাৰিখে যি হামাছ সন্ত্ৰাসবাদী সংগঠনে এই সন্ত্ৰাসবাদী সংগঠনে গাজা পৰিচালিত কৰে হামাছে গাজাৰ পৰা অনাধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰি 1400-1500 ইজৰাইলৰ লোকক হত্যা কৰিছিল আৰু বহুকেইজন আৰু 300 মানুহক পণবন্দী কৰি গাজালৈ লৈ গৈছিল তাৰপিছত ইয়াৰ প্ৰত্যাক্ৰমণ কৰিবলৈ গৈ ইজৰাইলে গাজা আক্ৰমণ কৰিছিল সেই আক্ৰমণ এতিয়াও চলি আছে 35,000 লোকৰ মৃত্যু হ'ল আৰু ইজৰাইলে দাবী কৰে এওঁলোকৰ ভিতৰত 8,000 হামাছৰ প্ৰত্যক্ষ সদস্য আছিলে হামাছৰ মুৰব্বীৰ পৰিয়ালৰ লোকৰো মৃত্যু হৈছে তেনেধৰণৰ বাতৰি সময়ে সময়ে আহি আছে বা আমি আপোনালোকক জনাই আছোঁ ইয়াৰ বাদেও কাভাৰ্ড অপাৰেশ্যন গোপনে অভিযান ইজৰাইলে ইৰাণত চলাব পাৰে বিগত সময়ত সংবাদ শিৰোনাম দখল কৰিছিলে ইজৰাইলৰ পৃষ্ঠপোষকতাত ইৰাণৰ নিউক্লিয়াৰ ছাইণ্টিষ্টক হত্যা কৰা হৈছিল ইজৰাইলৰ পৃষ্ঠপোষকতাত হত্যা কৰা হৈছিল গোপন অপাৰেশ্যন চলাই অভিযান চলাই ইজৰাইলে ইৰাণৰ পাৰমাণৱিক যি বিশেষজ্ঞসকলক হত্যা কৰিছিল এনেধৰণৰ বাতৰি শিৰোনাম দখল কৰিছিল অনুৰূপ ধৰণৰ গোপন অভিযান পুনৰ ইজৰাইলে ইৰাণত চলোৱাৰ সম্ভাৱনা আছে নতুবা কূটনীতি ডিপ্ল'মেচি ইজৰাইলে ডিপ্ল'মেচি চলাই আছে ইজৰাইলৰ বন্ধু ৰাষ্ট্ৰ অৰ্থাৎ ইংলেণ্ড বা মাৰ্কিন যুক্তৰাষ্ট্ৰ বা ভাৰতবৰ্ষ আদিক হেঁচা প্ৰয়োগ কৰি আছে ইজৰাইলে যাতে এইসমূহ দেশে ইৰাণত প্ৰতিবন্ধকতা লগায় ইৰাণৰ যি সামৰিক প্ৰণালীসমূহ সেই প্ৰণালীসমূহত প্ৰতিবন্ধকতা লগায় বিভিন্ন সময়ত যি সহায় বা অন্যান্য সামগ্ৰী ইৰাণক প্ৰদান কৰে এই দেশসমূহে বা ৰাষ্ট্ৰসংঘই সেইবোৰ সামগ্ৰী প্ৰদান কৰা যাতে বন্ধ কৰে ইজৰাইলে সেই কথা নিশ্চিত কৰিবলৈ চেষ্টা কৰিব প্ৰিয় দৰ্শক আমি নিউক্লিয়াৰ ছাইণ্টিষ্টক এছাচিন কৰা হত্যা কৰাৰ কথা কৈ আছিলোঁ ইৰাণে মানি নলয় পাৰমাণৱিক শক্তি আছে বুলি কিন্তু গোপনে ইৰাণৰ হাতত পাৰমাণৱিক শক্তি আছে আৰু ইৰাণৰ সেই শক্তিসমূহ বহুতে ক'ব বিচাৰে আণ্ডাৰগ্ৰাউণ্ড বহুতে ক'ব বিচাৰে পাহাৰৰ ভিতৰত তেওঁলোকে পাৰমাণৱিক শক্তিৰ কেন্দ্ৰ স্থাপন কৰিছে কিন্তু ইৰাণৰ পাৰমাণৱিক যি নীতি সেই নীতিৰ যিজন পিতৃপুৰুষ ফাদাৰ অফ ইৰাণছ নিউক্লিয়াৰ পলিচি মহচিন ফকীৰ জাহেদক 2021 চনত হত্যা কৰা হৈছিল আৰু তেওঁক হত্যা কৰা হৈছিল এটা মডিফাইড মেচিন গানেৰে
যিটো মডিফাইড মেচিন গান সংলগ্ন হৈ আছিল এটা ৰবটৰ লগত আৰু ৰবটটো পৰিচালিত হৈছিল আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ যোগেদি গতিকে এই যুঁজ এই প্ৰক্সি ৱাৰ এই যি ছায়া যুদ্ধ এই পৰ্যায় পালেগৈ ইৰাণৰ পিতৃপুৰুষ নিউক্লিয়াৰ প্ৰগ্ৰেমৰ পিতৃপুৰুষক মডিফাইড মেচিন গান ৰবটৰ সৈতে সংলগ্ন হৈ থকা মডিফাইড মেচিন গান যিটো ৰবট পৰিচালিত হয় ইয়াৰ যোগেদি সেই মডিফাইড মেচিন গান ব্যৱহাৰ কৰি হত্যা কৰা হৈছিলে আৰু ইৰাণো আজিৰ তাৰিখত সকলোৱে বিশ্ববাসীয়ে জানে পাৰমাণৱিকভাৱে শক্তিশালী বা ইজৰাইলো শক্তিশালী তেনেস্থলত দুয়োখন দেশৰ মাজত যদি প্ৰত্যক্ষ সংঘাত হয় তেতিয়া তৃতীয় বিশ্বযুদ্ধ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তৃতীয় বিশ্বযুদ্ধত যদি পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ হয় এই বিশ্বত কিন্তু ইয়াৰ সমগ্ৰ বিশ্বতে ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব উদাহৰণস্বৰূপে 2015 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰই এটা পাৰমাণৱিক চুক্তি ইৰাণৰ সৈতে কৰিব বিচাৰিছিল কিন্তু 2018 চনত সেই চুক্তি কেঞ্চেল হৈছিলে মাৰ্কিন যুক্তৰাষ্ট্ৰই সেই চুক্তি কেঞ্চেল কৰিছিল কাৰণ মাৰ্কিন যুক্তৰাষ্ট্ৰ অৱগত হৈছিলে ইৰাণৰ পাৰমাণৱিক শক্তিৰ কথা এয়া হৈছে সংঘাতৰ এক বিশ্লেষণ ইৰাণ আৰু ইজৰাইলৰ মাজৰ সংঘাতৰ এক বিশ্লেষণ যদি আমি বুৰঞ্জীৰ কথা কওঁ 1979 চনলৈকে ইৰাণ আৰু ইজৰাইল বন্ধু ৰাষ্ট্ৰ আছিলে তেতিয়া পেহলাবিয়ে শাসন কৰিছিল ইৰাণ মাৰ্কিন যুক্তৰাষ্ট্ৰ ইৰাণৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল আয়াতুল্লাহ খামানি অহাৰ পিছৰ পৰা ইৰাণৰ ইজৰাইলৰে শত্ৰুতা বাঢ়িল কাৰণ ইৰাণৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰে শত্ৰুতা বাঢ়িল খামানিয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰক বিগাৰ চাতান বুলি কৈছিলে ডাঙৰ এক চৈত্যান আৰু ইজৰাইলক সৰু টাইনি চাতান বুলি কৈছিলে সৰু এক চৈত্যান গতিকে তাৰ পিছৰ পৰা দুয়োখন দেশৰ মাজত বিভিন্ন সময়ত সংঘাত হৈ আছিলে যিহেতু হামাছক ইৰাণে ছাপৰ্ট কৰে গতিকে সেইকাৰণেই ইজৰাইল আৰু ইৰাণৰ শত্ৰুতা কিন্তু এই শত্ৰুতাই তৃতীয় বিশ্বযুদ্ধৰ সূচনা কৰিব নেকি এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ এই বাতৰি শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব আপোনালোকে কিভাৱে এই যুদ্ধৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি জনাব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হৈ মন্তব্য কৰিব পাৰে মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল এই যুদ্ধৰ খবৰেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ